তোমালোকে পৰিসীমাটো কেনেকৈ জুখিবা চোৱা। এতিয়া তোমালোকক এইটো এটা চিত্ৰ দিয়া আছে, ইয়াৰ আমাৰ চাৰিওকাষৰ জোখটো আমি যদি জোখোঁ, মুঠ জোখটো যিমান পাম সেইটোৱে হ'ব পৰিসীমা। ইয়াৰ এফালে আমাক দিয়া আছে 4 চেণ্টিমিটাৰ, 3 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ আৰু 7 চেণ্টিমিটাৰ। এইটো আমি যদি জোখ কৰোঁ, 4 চেণ্টিমিটাৰ, 3 চেণ্টিমিটাৰ, 5 চেণ্টিমিটাৰ আৰু 7 চেণ্টিমিটাৰ, এইকেইটা যোগ কৰি আমি 19 চেণ্টিমিটাৰ পাম। এইটো ইয়াৰ পৰিসীমা হ'ব। নেক্সট যদি আমি এইটো এটা চিত্ৰ, ইয়াতো আমাৰ চাৰিওফালে যোগকেইটা দিয়া আছে, 4, 5, 4, 5, এই গোটেইকেইটা আমি যোগ কৰিলে চাৰিওকাষটো আমি যদি যোগ কৰি যিমান পাওঁ সেইটোৱে হ'ব ইয়াৰ পৰিসীমা। আমি এইকেইটা যোগ কৰি পেলাই পাইছোঁ 18 চেণ্টিমিটাৰ। নেক্সট তেনেকুৱা এটা চিত্ৰ যদি দিয়া থাকে, যেনেকুৱাই দিয়া থাকক, আমি চাৰিওকাষটো যোগ কৰিলে আমি পৰিসীমাটো পাই যাম। এইকেইটা আমি 2 চেণ্টিমিটাৰ যোগ 5 যোগ 5 যোগ 6, এইকেইটা আমি যোগ কৰি পেলাই 18 চেণ্টিমিটাৰ পাইছোঁ। এতিয়া যদি আমাক